নার্সগুলো মিস্টেক করেছে, ওই যে এইটু এক্সপায়ারি ডেট দাওয়াইটু দিয়ে দিছে। মই কইছো এইটু এক্সপায়ার হয়েছে, এইটু চেক করে দে। তোমাদের কইছে কি একো না হয়, নার্সে কইছে একো না হয়। নার্স আসিল ইয়াতে দুইজন তিনজন আসিল, মানে এই প্রবলেমটো করেছে নাইট নাইট ডিউটির নার্সটো। হয় ক্যান্সার, এই গীতারানী বসুমতারী, তাই হেৰি ক্যান্সার পেশেন্ট, এনেই বমি আৰু মাথা বিষ হওয়ার কারণে ইয়াত আনিছিলোঁ চিভিলত। তাৰপিছত এইটো কেনেকৈ বা এক্সপায়াৰ মেডিচিনটো দিয়া হ'ল, তো বিষাইছে বিষাইছে বুলি কওঁতে ল'ৰাটো আহি দেখিলে যে এইটো হেৰি এক্সপায়াৰ ডেট। তাৰপিছত নাৰ্ছক অৱগত কৰা হ'ল যে বাইদেউ এইটো কেনেকৈ হ'ল, যে ভুলতে আহিছে তেনেকৈ কিবা এটা। তাৰপিছত সেইটোৱেই আৰু। কোন তাৰিখে ইয়াতে আহিছে? আমি 22 তাৰিখে আহিছোঁ। মেডিচিনটো আপোনাৰ হেৰি 24 নৱেম্বৰ। অঁ, চেলেনখন পৰহি নিশাৰ পৰাই দি আছে, এই পৰহিৰ পৰাই দি আছে, যিহেতু আমি হেৰি 22 তাৰিখত এডমিট হৈছিলোঁ। কি ক'ম এতিয়া, চবেতো মানে তেনেকেই আৰু, দামী হস্পিটেলত নিব নোৱাৰে, তো এইটো চাব আৰু। তো ছাৰক মই অনুৰোধ কৰোঁ এইবিলাক যাতে হেৰি ল'ব লাগে, ব্যৱস্থা ল'ব লাগে, একশ্যন ল'ব লাগে, তেনেকেই গাফালতি কৰিলে পেচেণ্টৰ কাৰণে দিগদাৰ হয়। প্ৰথমত আমি ডক্টৰে যিবিলাক লিখিছে এইটো ঔষধ কিনি আনিছোঁ ফাৰ্মাচীৰ পৰা। তো যোৱাকালি হস্পিটেলৰ পৰা দিয়া চেলেনটো মানে ডেট এক্সপায়াৰ বুলি আমি গম পাইছোঁ। তো ৰাতিৰ বোলে মানে বিষাইছে বিষাইছে বুলি কৈ আছিল পেচেণ্টটো, তেতিয়া তাৰ মিষ্টাৰে মানে মাতিছিল, নাৰ্ছক কৈছিল, তো একো নহয় এনেকুৱাই বিষাই এনেকুৱা বুলি কৈছে। তো ৰাতিপুৱা ল'ৰাটো লজিঙত থাকে, তাৰ ল'ৰাটো কলেজত পঢ়ে, লজিঙত পৰা আহি মানে বিষাইছে বুলি কোৱাৰ কাৰণে চেলেনটো কেনেকৈবা চাব মানে কেনেকৈবা চাইছে, চাই পেলাই ডেট এক্সপায়াৰ বুলি দেখা পাইছে আর কি। পিছত মোক জনাইছো, ময়ো ঘরের আসিল, আনেই ডেট এক্সপায়ার ঔষধটা মাক দিয়েছে সেলেনটো, আপনি আহক বলে কোয়ার কারণে মই কইছো মানে সেলেনটো রাখি দিয়ক, ডেট এক্সপায়ার কিবাটো বলে এটা রাখি দিছে। পিছত এতিয়া ময়ো আহিছো,